হেল্ল' ৰাইচ, আৰু আজি আহিছে মন্দিৰত আৰু মই এতে প্ৰসাদ ল'ব লাগছোঁ। আৰু সেইখিনি মই প্ৰসাদ ল'লোঁ। তাৰপিছত মই এইবাৰ যাব লাগছোঁ আৰু দাদা আৰু মই আহিছোঁ। দাদাক দিলোঁ প্ৰসাদখিনি ধৰিবৰ কাৰণে। মই যাই আছোঁ আমি ভিতৰত আৰু বাগেশ্বৰ মন্দিৰত আহিছোঁ। তো ৰাইচ চাব পাৰিছ, কি মজা লাগে মন্দিৰত আহি। আমাৰ বাগেশ্বৰ মন্দিৰত এইটো যে ভাল লাগে, আৰু এতিয়া যদি ফটো উঠিছ বহুত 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 ভাল হয় ফটোবিলাক। তো আহিলে বাগেশ্বৰী মন্দিৰত কেবা আহিলে ফটো উঠিবি, বহুত মজা হয় ফটো, ধুনীয়া। তো ৰাইচ আমি আজি অহাৰ এটা কথা আছে, মানে আমাৰ এইখিনি ৰবা দেখাইছোঁ, এইখিনি আমাৰ নতুন মন্দিৰ। তো সেইখিনি আমি বেছি মন্দিৰ আৰু দাদা এতিয়া আমাৰ পূজা দিব লাগছে। চাকি জ্বলাইছে দাদাই ভিতৰত আহিলে মন্দিৰৰ। ৰাইচ মই গোটেইখিনি এতিয়া ভালকৈ দেখাব নাপাওঁ, কাৰণ মই নিজেও মন্দিৰত সেৱা কৰোঁ, যিমানখিনি চেষ্টা কৰিব দেখাব। নতুন মেম্বাৰটো আমাৰ ঘৰতে পূজা চলি আছে, কাৰণ আমাৰ দাদাই লৈছে। আৰু আজি আমি পূজা দিব গৈছোঁ মানে বাগেশ্বৰী মন্দিৰত। কেনেকুৱা লাগছে আমাৰ নতুন মেম্বাৰখিনি আপোনালোকে ক'ব। পূজা চলি আছে, দাদা নাৰিকলটো ফাটা কৰিছে Thank you.